नमस्कार बंधु बान्धवी आपनक मोर चेनेल स्वागत जानसो बंधु बान्धवी এই গছ যদি ঘৰত আছে তেন্তে অতি শীঘ্ৰে উঘালি পেলাওক নহলে ধনৰ অভাৱে দেখা দিয়ে তাৰ এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো বন্ধু বান্ধৱীসকল যদি আপোনালোকে এনেকুৱা গছ ৰুইছে বা নিজেই নিজেই গজিছে তেতিয়া আপোনালোকে এইবোৰ উঘালি পেলাই দিয়ক যদি এনেকুৱা গছ আছে যি উঘালি পেলাব নোৱাৰি তেতিয়া কি উপায় কৰিব পাৰে যাৰ ফলত ইয়াৰ বেয়া প্ৰভাৱ আপোনালোকৰ ওপৰত কেতিয়াও নপৰে তাৰ বিষয়ে আজি আপোনালোকৰ ওচৰত অৱগত কৰিম যিকোনো ঘৰৰ বাস্তু সঠিক কৰিবলৈ হলে তাৰ আশে-পাশে থকা বাতাৱৰণ ঠিক হোৱাটো বহুত জৰুৰী যদি পৰিৱেশটো ভাল কৰি ৰাখিব বিচাৰে তেতিয়া গছ-গছনি থকাটো বহুত জৰুৰী কাৰণ গছ-গছনি থকা মানে প্রকৃতি সন্তুলিত হৈ থকা আৰু এইবোৰ মানুহৰ কাৰণেও বহুত জৰুৰী গছ-গছনিয়ে হানিকাৰক বায়ু খাদ্য হিচাপে গ্ৰহণ কৰি বাতাৱৰণ শুদ্ধ বা বিশুদ্ধ কৰি ৰাখে লগতে সুন্দৰ কৰি তোলে মিল্কউইডছ আৰু ক্লোটপিজ এই গছে গাখীৰ দিয়ে বুলি কোৱা হয় বাস্তুশাস্ত্ৰ অনুসৰি গাখীৰযুক্ত গছ ব্যৱসায় বা ঘৰত থকাটো অশুভমনা হয় সেইকাৰণে এনেকুৱা গছ কেতিয়াও ঘৰত ৰুব নালাগে এইসমূহ গছ নিজে ঘৰত গজি আহিলেও উঘালি পেলাব লাগে কিন্তু ইয়াৰ অশুভ প্ৰভাৱ আঁতৰাবলৈ আপোনালোকে হালধি জল আৰু অক্ষয় বন্তি জ্বলাই ইয়াৰ পূজা কৰিব লাগে এনেকুৱা কৰাৰ ফলত ঘৰখন সুখ সমৃদ্ধিৰে ভৰি পৰে কিন্তু নিজে আনি কেতিয়াও এইসমূহ গছ ৰুব নালাগে।